নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ITBPত খালী হোৱা 458টা কনষ্টেবল ড্ৰাইভাৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ITBP ৰিক্ৰুটমেণ্ট হ'ল ইণ্ডো তিব্বতীয়ান বৰ্ডাৰ পুলিচ ফ'ৰ্চ। ইয়াত মেল চিটিজেনহে আবেদন কৰিব পাৰিব। পোষ্টসমূহ নন গেজেটেড হয়, নন মিনিষ্টেৰিয়েল পোষ্ট হয় আৰু পদসমূহ টেম্পৰী বেচিছ কিন্তু ভৱিষ্যতে পাৰ্মানেণ্ট হোৱাৰ চান্স থাকিব। এই পদসমূহৰ বাবে 27 জুনৰ পৰা অনলাইন হৈ আছিল আৰু 26 জুলাইলৈকে লাষ্ট ডেট আছিল, কিন্তু বৰ্তমান এক্সটেণ্ড কৰি পেলাই 10 আগষ্টলৈকে লাষ্ট ডেট দিয়া হৈছে। ইয়াত সৰ্বমুঠ পদ আছে 458টা কনষ্টেবল ড্ৰাইভাৰৰ পদ। এই পদসমূহৰ বাবে 10 আগষ্টলৈকে নতুনকৈ যিহেতু লাষ্ট ডেট দিয়া হৈছে, গতিকে যিসকলে আবেদন কৰা নাই তেওঁলোকে এতিয়াও আবেদন কৰিব পাৰিব। ইয়াত কনষ্টেবল ড্ৰাইভাৰ ভেকেঞ্চি জেনেৰেলৰ আছে 195টা, SC আছে 74টা, ST 37টা, OBC 110টা, EWSৰ 42টা পদ। ITBP কনষ্টেবল ড্ৰাইভাৰৰ এজ লিমিট হ'ব লাগিব 21ৰ পৰা 27 বছৰৰ ভিতৰত। এজ ৰিলেক্সেশ্যন থাকিব, 5 বছৰ থাকিব SC ST কেণ্ডিডেটৰ বাবে আৰু 3 বছৰ থাকিব OBC কেণ্ডিডেটৰ বাবে। ITBP কনষ্টেবল ড্ৰাইভাৰৰ চেলাৰী আপোনালোকে চাই লওক, লেভেল 3 হয় 21,700ৰ পৰা 69,100, লগতে আদাৰ এলাউৱেঞ্চেছ থাকিব। এজ পাৰ 7 CPC ছিষ্টেমত চেলাৰী দিয়া হ'ব। ইলিজিবিলিটিখিনি আপোনালোকে চাই লওক। ITBP কনষ্টেবল ড্ৰাইভাৰৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল মেট্ৰিকুলেশ্যন পাছ হ'লেই আবেদন কৰিব পাৰিব। অৰ্থাৎ যদি কোনোবাই 10ম শ্ৰেণী উত্তীৰ্ণ হৈ আছে তেতিয়াহ'লে এই পদৰ বাবে আবেদন কৰিব পাৰিব। লগতে ভেলিড হেভি ভেহিকুল ড্ৰাইভিং লাইচেঞ্চ কিন্তু থাকিব লাগিব। চিলেকশ্যন প্ৰচেছটো চাই লওক। ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, ৰিটন এক্সামিনেশ্যন হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। ITBP কনষ্টেবল ড্ৰাইভাৰ এক্সামৰ ফিজ হ'ল জেনেৰেল আৰু OBC বাবে 100 আৰু SC ST আৰু এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ বাবে ফিজ নাই। যদি এই পদসমূহৰ বাবে আপোনালোকে অনলাইন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে অনলাইন কৰক, যিহেতু 27 জুনৰ পৰা অনলাইন হৈ আছে আৰু আপোনালোকে ITBPৰ যিটো পৰ্টেল recruitment.itbppolice.nic.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। গতিকে 10/8/2023 লাষ্ট ডেট। যিসকলে এতিয়াও অনলাইন কৰা নাই তেখেতসকলে অতি সোনকালে অনলাইন কৰিব পাৰে আৰু সবিশেষ তথ্যখিনি যদি চাব খোজে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।